কবিতার শিরোনাম ওয়াটার সো বি লাইক ওয়াটার মাই ফ্রেন্ড জুবিন গার্গ মোৰ প্ৰতিবাদী সন্তাৰ পৰিধি তহতে বুজি নাপাবি মই নদীৰ পৰা সাগৰলৈ যাব পাৰোঁ সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰোঁ মাথো মোৰ ৰং সলনি হ'ব পানীৰ সোৱাদ সলনি হ'ব পাৰে পাৰে এৰি থৈ যাম অকল বালি বালি আৰু বালি বালি হ'ব হিংস ঠাণ্ডাত শুকাই নিব তোৰ তেজ গৰমত উখহাই দিব তোৰ দুপৰি খোজকাঢ়িব পাৰ যদি আহিবি মই চুমা খাম তোৰ ৰক্তাক্ত দুপৰিত বি ৱাটাৰ বি ছেপলেছ